nothing to so much always is like. Okay guys, আমি আহি পালো হরপুকৰ গৰখীয়া মন্দিৰত আৰু লগতে আছে মোৰ নাম ভৱেশ ভৱেশ দা আৰু ভিডিঅটো আৰম্ভ কৰো আজি কৃষ্ণ জন্মাষ্টমী তো সেই উপলক্ষে আহিলো আপোনাক এটা ভাল দৃশ্য দেখাম বুলি আৰু গাইজ লগতে আছে নীতিশ দা হাই হাই ফ্ৰেণ্ডছ নীতিশ দা ইউটিউব চেনেল আছে আৰু বহুত অপেক্ষাৰ পিছত আমাৰ আহি পালে নৰোত্তম ভাই আৰু বুজো ভাই আৰু নৰোত্তম ভাই ভাল লাগিল বহুত দিন পিছত লগ পালো আৰু ফাইনেলি লগ পালো মানে লগ কৰা আছিল আজি মানে কণ্টেক্ট আছিল এনে নৰোত্তম ভাইৰ লগত বহুত দিন ধৰি কণ্টেক্ট আছিল আৰু বহুত দিন পিছত লগ পালো ভাল লাগিল আহি বহুত আছে এতিয়া আসলে কি কথা আছে মানুহৰ সকাম সমাগম বেছি দেখি বহুতে ভাল লাগিছে তাকে আৰু এবাৰ বছৰ কোভিড 19ৰ কাৰণে বহুত মানুহ কম হৈছে আৰু দুই ভাইৰ চেনেল মই ডেসক্রিপশনত দিম লিংক আৰু গাইজ আপোনালোকে সাবস্ক্রাইব কৰিব চাম ভিডিঅ' আমাৰ আৰু নীতিশ দা নীতিশ চেনেলৰ লিংকটো থাকিব ডেসক্রিপশনত আৰু গাইজ আমি লাহে লাহে মন্দিৰৰ ভিতৰলৈ প্ৰৱেশ কৰি আছো দু চাই থাকক আপোনালোকে মানুহে মানুহ ন একদম হলিমলি মানুহ হলিমলি একদম হলিমলি একদম আৰু গাইজ এইটো হল আমাৰ মন্দিৰৰ ভিতৰৰ দৃশ্যটো বহুত মানুহ আছে এইবাৰ কোভিড 19ৰ কাৰণে তাতে মন্দিৰৰ ভিতৰত ফটা নিদিয়ে তো সেইবাবে নিজে নিজে ফটা লব লাগে আৰু আমাৰ লগ এজনে লৈ আহিছে কোভিডৰ প্ৰভাৱ পৰিছে হয় নে আজিকালি কি ৰেপিড টেষ্ট কৰা যায় মই আহিছো ৰঞ্জনৰ লগত বহুত দিনৰ পৰা লগ পাম পাম মন্দিৰৰ পৰা আশীৰ্বাদ লৈ অহাৰ পিছত আৰু আমি ফুটা টুটা লৈ আহি ইফালে আহিলোঁ কালী দমনৰ ইফালে তো ইয়াতে আপোনালোকে চাওক ইয়াতে ফটো টটো উঠি আছে বহুতে আৰু আপোনালোকক ইফালে মন্দিৰৰ ছাইডৰ দৃশ্যবোৰ দেখাবলৈ চেষ্টা কৰিছোঁ আৰু গাইজ এইটো হ'ল মন্দিৰৰ সন্মুখৰ দৃশ্য আৰু ইয়াতে সকলোৱে চাকি জ্বলায় আৰু ভগৱানততে মানত কৰে ইয়াতে ৰাতিপুৱা মানুহে নাছিল আৰু এতিয়া চাওক টাইম যাই আছে আৰু মানুহ সমাগম বাঢ়ি আছে লাহে লাহে আৰু গাইজ চাৰিওফালে পানীৰ মাজত এইটো হ'ল ভগৱান শ্ৰীকৃষ্ণৰ মূৰ্তি আৰু এইটো দেখিবলৈ বহুতেই ধুনীয়া আৰু গাইজ আপোনালোকৰ মনোৰাশা পূৰণ কৰিবলৈ আৰু এটা গামছা বান্ধিব কাপোৰযোৰ বিশেষকৈ কাপোৰযোৰৰ মনোৰাশাটো পূৰ্ণ হয় কোনোবাক যদি ল'ৰা লাগে ইয়াতে আহিব কোনোবাক ছোৱালী লাগিলে ইয়াতে আহিব নে কি কওঁ ভাই কুঁৱৰী একদম ল'ৰা ছোৱালী সকলো পাই যাব আহক আৰু গামছা বান্ধি দি যাওক
सिंगल प्राणी जिम आरो बस एक बारे आने जन्माष्टमी मिंगल हो जा और गाइस इफाले टू पीस फाले भगवान श्री कृष्ण बहुत धुनिया मूर्ति आछे आरम्भ करो वीडियो कर पर आरम्भ करो इटो ठीक ठिकाना ना आरो और गाइस इहाते आछे मयूर तो आपन लोग मयूर तो देखाबले चेष्टा करिम एकदम प्रिंट ट्रिंट करी बंधाई लई जाव पारे लगे लगे बंधाई लई जाव पारे एतो साव पारे आपन लगे एतो कोलेटे मंडो आसे आरो गाइस एबोर हॉल दुकान एते होरो दुकान बयसे सकलो भगवानर वस्तु भर पाबो एते एरे एबार बोर्ड किने देखलो आरो एबार गाइस आमी जाम बिंदावन क बोलक बिंदावन लई आरो को करिले जाव बोली आहा हरजो जितु भाई जाबो बिंदावन एटू जितु भाई जाबो बिंदावन बिंदावन जितु भाई मेन ओले ओले गाइस कोइ दियो किबा कोइ दियो दादा आज जे माने अमर कृष्ण जन्माष्टमी अमर हरबगर बर्णगर हरबगर कृष्ण जन्माष्टमी उत्सव महोत्सव खूब ভালৰে পালন পালন কৰা হয় গটিকে হমু আমার আমার এরিয়ার আখে পাখে রাইজ সকলো আহিছে গটিকে আজির উৎসবটো সেলিব্রেট মানে বহুত ভাল ধরনে হৈছে कोविड 19 কারণে মানে মানু কম হব বলি হ্যাঁ খাইছিল কিন্তু মানু হইছে ভালে মানু হইছে না ভালে হইছে আর এতে দেখা হয় এটা কৃষ্ণ মূর্তি সব বড় গায় সামনে লগে এই তো কৃষ্ণ পাইজা পড়বে নাকি কি কৃষ্ণ হইছে নাকি হ্যাঁ এতে কৃষ্ণ হইছে खुज पारे कि मने मने कि आशा पूरण हब बोले विश्वास मानुर विश्वास मिंगल मंदिर पाल बार यूट्यूब चेनेल लग क्या मेन कमेडियन रोल है ना नो एक्टर एक्टर डायलॉग डायलॉग शर्मा भाई क्या डायलॉग मारे दिया डायलॉग शर्मा दिया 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 क्या डायलॉग दी दिया बर्तमान हुआ नहीं अरे डायलॉग तो दी दिया नथिंग टू सो मच मोमेंट इज लाइक ओ मजा मजा डायलॉग अरे हॉल इट हॉल हमारा एक्टर मोय डायलॉग बार समा बार समा ये एक्टर एक्टिंग करे दिखा के बा मोय एक्टिंग करबा नासनु आरो नीतीश दा नरोत्तम भाई जितु भाई सकले कोआ केने लागिल बिंदावन दर्शन करि आइ बहुत बढ़िया नरोत्तम भाई केने को लागिल बिंदावन होरि आइ बहुत ভাল লাগছে वाह आरो गाइस वीडियो दे इयाते समाप्त करिम आरो आमार होइ गेल एटा किबा खाइ दै आमी घर लै जाम ना नीतीश दा की करब निश्चय निश्चय एटा खाइ दै बेला घरत गमन कर तो इते भल लगे वीडियो लाइक कमेंट और शेयर करो गरखे कहे थाना पर इयार पर इयाने वीडियो मारछु तो बाय बाय।